সত্যা ছাত্রী নির্যাতনক লৈ উত্তাল রঙিয়া শিক্ষক জিন্নাতুল ইসলামর ফাঁসির দাবি জুরলৈ সমদল বজরং দলর এগারো বছরীয় কিশোরী ছাত্রীর যৌন নির্যাতনক লৈ উত্তাল হয়ে পড়েছে রঙিয়া শিক্ষক জিন্নাতুল ইসলামক এনকাউন্টার দাবিত রাষ্ট্রীয় ঘাইপথত বজরং দলের জোরলৈ প্রতিবাদ চৌবিশ ঘণ্টার ভিতর দোষীক করায়ত্ত করব নোৱাৰিলে রঙিয়া বন্দর হুঙ্কার বজরং দলের গোচৰৰ ওঠৰটা দিন উকলি যোৱাৰ পাছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰঙিয়া আৰক্ষীৰ বিৰুদ্ধে 203 নং লাচিং বিষ্ণুপুৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক জিন্নাতুল ইসলামক প্ৰশাসনে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ গোয়া থানাত এজাহাৰ দিয়াৰ পিছতো আজি 18 দিনলৈকে যে ৰঙিয়া প্ৰশাসনৰ গা লৰা নাই তেখেতসকলে সেই অভিযুক্ত শিক্ষকজনক গ্ৰেপ্তাৰ কৰিব পৰা নাই এই ঘটনাৰ প্ৰতিবাদত আমি আজি ৰাষ্ট্ৰীয় বজৰং দল আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদে এই জোৰ সমদল কাৰ্যসূচী আমি হাতত লৈছিলোঁ শ্ৰেণীকোঠাতে বিদ্যালয়ৰ ইউনিফৰ্মৰ বাবে ছাত্ৰীগৰাকীক কাপোৰ খুলিবলৈ দি বিতৰ্কত সোমাই পৰিছে জিন্নাতুল ইসলাম চৌবিশ ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ত কৰিব নোৱাৰিলে শনিবাৰে 12 ঘণ্টা ৰঙিয়া বন্দৰ হুংকাৰ বজৰং দলৰ জিন্নাতুল ইসলামৰ প্ৰতিকৃতি দাহ কৰি ধৰ্ষণকাৰীক ফাঁচি দিয়ক অসম পুলিচ হাই হাই ধ্বনিৰে উত্তাল কৰি তুলিলে পৰিৱেশ ইফালে পলাতক অৱস্থাত আছে অভিযুক্ত লম্পট জিন্নাতুল ইসলাম ৰঙিয়াৰ পৰা ইনামুল ইসলাম ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট খিলঞ্জীয়া ছাত্রী নির্যাতনক লৈ উত্তাল রঙিয়া শিক্ষক জিন্নাতুল ইসলামৰ ফাঁসির দাবি জুরলৈ সমদল বজরং দলের এগারো বছরীয় কিশোরী ছাত্রীর যৌন নির্যাতনক লৈ উত্তাল হয়ে পড়েছে রঙিয়া শিক্ষক জিন্নাতুল ইসলামক এনকাউন্টার দাবিত রাষ্ট্রীয় ঘাইপথত বজরং দলের জোরলৈ প্রতিবাদ চৌবিশ ঘণ্টার ভিতর দোষীক করায়ত্ত করব নোৱাৰিলে রঙিয়া বন্দর হুঙ্কার বজরং দলের গোচৰৰ ওঠৰটা দিন উকলি যোৱাৰ পাছতো কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰঙিয়া আৰক্ষীৰ বিৰুদ্ধে 203 নং লাচিং বিষ্ণুপুৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক জিন্নাতুল ইসলামক প্ৰশাসনে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ গোয়া থানাত এজাহাৰ দিয়াৰ পিছতো আজি 18 দিনলৈকে যে ৰঙিয়া প্ৰশাসনৰ গা লৰা নাই তেখেতসকলে সেই অভিযুক্ত শিক্ষকজনক গ্ৰেপ্তাৰ কৰিব পৰা নাই এই ঘটনাৰ প্ৰতিবাদত আমি আজি ৰাষ্ট্ৰীয় বজৰং দল আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদে এই জোৰ সমদল কাৰ্যসূচী আমি হাতত লৈছিলোঁ শ্ৰেণীকোঠাতে বিদ্যালয়ৰ ইউনিফৰ্মৰ বাবে ছাত্ৰীগৰাকীক কাপোৰ খুলিবলৈ দি বিতৰ্কত সোমাই পৰিছে জিন্নাতুল ইসলাম চৌবিশ ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ত কৰিব নোৱাৰিলে শনিবাৰে 12 ঘণ্টা ৰঙিয়া বন্দৰ হুংকাৰ বজৰং দলৰ জিন্নাতুল ইসলামৰ প্ৰতিকৃতি দাহ কৰি ধৰ্ষণকাৰীক ফাঁচি দিয়ক অসম পুলিচ হাই হাই ধ্বনিৰে উত্তাল কৰি তুলিলে পৰিৱেশ ইফালে পলাতক অৱস্থাত আছে অভিযুক্ত লম্পট জিন্নাতুল ইসলাম ৰঙিয়াৰ পৰা ইনামুল ইসলাম ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ